So once again welcome back to my channel Tech as Nijan. Unboxing internet বহুত কৰি আছো লকডাউন হৈ আছে জিটো মানে আজি আৰু এটা বস্তু আহি গৈছে হেডফোন এটা JBL ৰ হেডফোন কিবা T110 নেকি তেনেকুৱা নাম চাই লওক হেডফোন পাত কেনেকুৱা কি বস্তু গুটেখিনি সাউন্ড কোৱালিটি কেনেকুৱা আৰু এটা বাডছ আনিছিলো Redmi বাডছ আপোনালোক দেখাম কিন্তু এটো কাইলে দিম ভিডিওটো আজি এইটো আনবক্সিংটো কৰিলো ওয়্যাৰ্ড হেডফোন প্ৰথম তাৰপিছত ওয়্যাৰলেছ কাৰণ ওয়্যাৰ্ড প্ৰথমতে আহিছিল এটো গাড়ী ওয়্যাৰ্ডটো প্ৰথম দেখাম তাৰপিছত ওয়্যাৰলেছটো দেখাম তাৰপিছত আৰু কিবা কিবি আছে আনবক্সিং সো বলক আজি ভিডিওটো আমি আৰম্ভ সো গাইস ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা বস্তু ক'ব লগা আছে যে আমাৰ এটা দাদা হয় মোৰ নিজৰ দাদা এটা নতুনকৈ চেনেল খুলিছে কিবা 1SP গেমাৰ এণ্ড ব্লগ বুলি গেমিংটো একদম তামাম কৰে বুলি কৈছো গেমিং মানে কিবা বেলেগ কৰে আৰু বেলেগ লেভেলৰ গেমিং কৰে হেতু কাৰণে যদি আপোনালোকে গেমিংত ইন্টাৰেস্টেড আছে চেনেলটো চাওক লিংক ডেসক্ৰিপচনত দিয়া আছে মানে বেলেগ গেমিং কৰে এটো ভাল লাগে আৰু ব্লগিংও কৰে অলপ চলপ মানে 1SP গেমিং এণ্ড ব্লগ বুলি চেনেলটো লিংক ডেসক্ৰিপচনত দিয়া আছে আপোনালোকে যে সাবস্ক্ৰাইব কৰি লব চাব গেমিংৰ ভিডিও যেহেতু গেমিং আজিকালি বহুত চলিছে PUBG স্পেশালি PUBG আছে সো চাই লব আৰু ভিডিওটো এতিয়া মানে আনবক্সিং এতিয়া আৰম্ভ কৰিব লাগিব ব্লগ আনবক্সিংটো আমি আৰম্ভ কৰো এইটোৰ তো কিবা এইটো ইয়াৰবাডছ এইটোৰ আনবক্সিং কৰিব আছে কিন্তু এইটো হল ওয়্যাৰলেছ নহয় ওয়্যাৰ্ড হেডফোন বিলাক ভাল আজিকালি কিন্তু এটা চাই লওক কেনেকুৱা পাৰফৰমেন্স দিয়ে কিবা 750 নে কিমান লয় দাম ইটালৰ JBL যেহেতু জানেই আৰু ব্ৰেন্ডেডৰ সেই ব্ৰেন্ডেড দাম ল'বই বস্তুবিলাকে পৰব নেকি ইথালে বাপ So guys এইখনে হল ইনভয়েস খুলতে বহুত টাইম লাগি গল মান বেয়া পেকিং দিছে বাপৰে তো বহুত বেয়া নহয় ভাল পেকিং দিছে তো বহুত টাইম লাগি গল এটো কাৰণে তো এটা দাম চাও পৰে 750 কাৰেক্ট পৰিছে 1 টকা কম এইখিনি আৰু এতিয়া হেডফোনডাল চাই লও এইখিনি সাইডত ৰাখিছো আৰু এইডাল হেডফোন ওয়াও বেলেগ পেকিংয়ে বেলেগ JBL না JBL ব্র্যান্ডে বেলেগ মানে আল্ট্রা প্রো ম্যাক্স পেকিং একদম এতিয়া এইখিনি খুলি লওঁ আৰু ওয়াও মানে পেকিং এইটোকে কত পেকিং মানে দেখিলে ভাল লাগি যায় দেখিলে কিবা এটা মানে ইমেজিনৰ ব্র্যান্ডেড লৈছো এইটো ফিল আহে আৰু এইটো হল T10 নহয় T110 আৰু JBL বুলি ব্র্যান্ডিং আছে পিওর বেস বুলি আছে ইয়াতে যেটো এটা সিগনেচাৰ সাউন্ড এটা মানে ব্র্যান্ড আছে তো ইয়াতৰ এইটো লেখা আছে পিওর বেস বুলি আৰু মানে ভাল আছে বস্তুডাল আৰু চাই লও এটা গুটেখিনি খুলি চাই লও কি পায় ইয়াৰ লগত তো এতিয়া এইডাল খুলি চাও ইফালে কিবা সিল দেল আছে নেকি সিল নাই ডাইৰেক্ট এনে খুলিব পাৰি নেকি সো এনেকে টানি দিব লাগে ইফালে সিল আছে So guys seal দুটা খুলিলো আৰু এতিয়া ব্লক হেডফোন পাত চাও কি আহিছে টিপস কিবা আহিছে না আৰু ও বাপৰে হেডফোনৰ কাৰণে ইমান মেনুৱেল ইমানখিনি হেডফোনৰ কাৰণে কাই ল'ব হেডফোনডাল জাস্ট খুবাব আৰু PUBG ধৰিব বহুতে কাৰণ এনেকুৱা দামী হেডফোনটো PUBG প্লেয়াৰ বিলাকে লয় বেছি ভাল তো ইয়াৰবাডছ আহিছে এটা লাৰ্জ এটা স্মল সাইজ কাৰণ মিডিয়ামটো কিজানি অলৰেডি ইয়াতে লগোৱা আছে চাব পাৰে মিডিয়ামটো লগোৱা আছে লাৰ্জ আৰু স্মল এটা পকেটত আহিছে আৰু বাডছৰ ডিজাইনটো মোৰ বহুত ভাল লাগিছে কাৰণ কিবা এটা অৰেঞ্জ টাইপৰ এটা হেৰি আছে চাব পাৰে আপোনালোকে এটা অৰেঞ্জ টাইপৰ কিবা এটা ভিতৰত আছে আৰু বাহিৰখিনি ব্ল্যাক মানে এটা গ্ৰেডিয়েন্টটোৱে বেলেগ আহে তো এতিয়া গুটেখিনি উলাই লও হেডফোনডাল আৰু বাকিখিনি সাইডত থওঁ তেৰে হেডফোন পাত চাওঁ কোৱালিটি মানে এইখিনিটো ৰাবাৰৰ আৰু গুটেখিনি টেংগেল ফ্ৰী একডাল হেৰি আহিছে আৰু ইয়াতে কিবা এটা আছে লগ খুলি লওঁ কমপ্লিট টেংগেল ফ্ৰী হয় এডাল চাব পাৰে একদম মানে জট লাগাই নাই ইমান হেৰিকে থোৱাৰ পিছতো জট লাগা নাই আৰু ইয়াৰ ইফালে এটা L সাইজৰ আহিছে এটো L টাইপ চাব পাৰে এটো L টাইপৰ কানেক্টৰ হয় সো গেমিংৰ কাৰণে বঢ়িয়া হয় আসলতে গেমিং যেতিয়া আমি কৰো সো গেমাৰ্ছৰ কাৰণে দেখাই দিছো এনেকে ললে এই বস্তুটো এনেকে লব কাৰণে বহুত বঢ়িয়া এই বস্তু এনেকে হাতত লৈ খেলিব কাৰণে বঢ়িয়া হয় তো এইটো L শেপটো বহুত ভাল হেতু কাৰণে L শেপ দিছে তো এটা হেডফোনৰ কোৱালিটিটো একদম বঢ়িয়া আছে প্লাষ্টিক আছে আৰু ম্যাগনেটিক হয় না নাই এটো চাই ল নাই ম্যাগনেটিক নাই তো ম্যাগনেটিক নহয় ইয়াৰবাডছৰ ৰিয়েলমিৰ বিলাকত থাকে কিন্তু ইডালত নাই সো সাউন্ড কোৱালিটিটো ভাল হ'ব লাগে এবাৰ অলপমান টেষ্ট আপোনালোক দেখাই দিছো মাইক্ৰোফোন দি
মাইকটো দি দেখাই দিওঁ কেনেকুৱা হয় এইটো চাউণ্ড টেষ্টটো কাৰণ ইয়াতেতো ইমান টেষ্ট কৰিব লগা একো নাই ৱায়াৰ্ড আৰু কিবা কিবি এইবিলাক বটনছ আছে বটনছখিনি দেখাব লগা নাই ইয়াতে এটা মাইক আৰু এটা বটন আছে জাষ্ট চিম্পুল এইখিনি আছে চ' চাউণ্ড কোৱালিটিটো এতিয়া চাই গাইছ এটা গান লগাইছোঁ ইয়ালগাৰ আপোনালোকে জানে কিজানি ইয়ালগাৰ চ' এবাৰ শুনি চাওক কেনেকুৱা চাউণ্ড কোৱালিটি আহে চাব পাৰে ইয়াতে যেনেকৈ পিয়'ৰ বেছ বুলি মেনশ্যন কৰা আছে তেনেকৈ একদম পিয়'ৰ বেছ দিয়ে আৰু চাউণ্ড কোৱালিটিটো মই আপোনালোকক কৈছোঁ মানে আপোনালোকে মাইকেদি বেছি গম নাপাব কাৰণ এইটো ইমান ভাল মাইক নহয় DSLR মাইক হয় কিন্তু মই কৈছোঁ আপোনালোকক প্ৰিফাৰ্ড কৰিছোঁ যদি আপোনালোকে ল'ব খোজে 750ৰ আণ্ডাৰত মানে 1000 আণ্ডাৰত তেনেহ'লে T110 মানে T110 এই পাত হেডফোন আপোনালোকে একদম লৈ লওক কাৰণ মানে বেছটো আপোনালোকে আচৰিত পাব মানে বেছৰ কিছুমান কোৱালিটি থাকে কিছুমান মানে ডাইৰেক্ট বেছ থাকে কিছুমান ডিপ বেছ কিছুমান কিবা কিবি কিন্তু ইয়াৰে যোনটো বেছ আছে ন আপোনালোকৰ মানে হেডেক নাহে এইটোৱে কৈছোঁ ইডালতকৈও ইডাল ভাল সেইটোৱে ক'লোঁ ইডালতকৈও ইডাল ভাল দাম হ'ব পাৰে ইডাল বেছি কাৰণ ৱায়াৰলেছ কিন্তু ইডাল ভাল আছে আৰু ইডালৰ আনবক্সিং পাই আছে ইয়াৰে ফেচিলিটিবিলাক পাই আছে কিন্তু আজিৰ কাৰণে এইডালে আনবক্সিং কৰিলোঁ দিয়ক চ' গাইছ আপোনালোকে ক'ব কেনেকুৱা লাগিল এইডাল হেডফোন মানে মোৰতো বহুত ভাল লাগিছে মানে মোৰ প্ৰিফাৰেঞ্চত বহুত বেছি ভাল লাগিছে হেডফোনডাল আৰু যিহেতু JBL হয় এটা ছিগনেচাৰ আছে এইটো চ' সেই আৰু কিবা এটা ভাল চাউণ্ড দিয়ে আপোনালোকক আৰু ইমপ্ৰেছিভ চাউণ্ডটো গেমিঙৰ কাৰণে হওক কিবাৰ কাৰণে হওক গেমিঙত ফুড ষ্টেপ হওক নাইবা আপোনালোকৰ গান হওক নাইবা আপোনালোকৰ অডিঅ' কোৱালিটি গোটেইখিনি মানে ইয়াতে গোটেইখিনিয়ে ভাল আপোনালোকৰ 750 হিচাপে বহুত ভাল কিন্তু দামটো ইয়াতে বহুত লেখা থাকে কিবা 1200 নহয় 1300 টকা লেখা থাকে অলমষ্ট 1990 ৰুপিজ থাকে কিন্তু আপোনালোকে ফ্লিপকাৰ্টত নাইবা এমাজনত 750 পাই যাব যদি লয় এইডাল লৈ ল'ব মানে বহুতেই ভাল মই ক'লোঁ আপোনালোকক প্ৰিফাৰ কৰিছোঁ আৰু এইডালৰ আনবক্সিং পাই আছে আপোনালোকে কাইলৈ পাব এইডালৰ বহুতখিনি ফেচিলিটি আছে আপোনালোকে কৈ আছোঁ কাইলৈকে ষ্টে টিউন থাকিব আৰু এইডাল কেনেকুৱা লাগিছে কমেণ্টত ক'ব চ' যদি আজি ভিডিঅ'টো ভাল লাগে লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব টিল দেন বাই বাই টেক কেয়াৰ আৰু জয়